ফিলবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা, এজন ছাত্ৰ নিহত, গুৰুতৰভাৱে আহত দুজন। তিনিচুকীয়া জিলাৰ ফিলবাৰী থানাৰ অন্তৰ্গত ঘূৰণি শিৱ মন্দিৰৰ সমীপত ভয়ংকৰ এক পথ দুৰ্ঘটনা সংঘটিত হয়। কৃষ্ণপুৰ গাঁৱৰ লক্ষীন্দ্ৰ ৰায়ৰ পুত্ৰ মেহেক কুমাৰ ৰায় ফিলবাৰী ছেইণ্ট পেট্ৰিকছৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিল। একেখন বিদ্যালয়ৰ দশম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ ফিলবাৰী তিনিআলিৰ নোমল পাদুনৰ পুত্ৰ সাগৰ পাদুন আৰু বাহী ৰংদৈৰ জয়না চুক্ৰাঙৰ পুত্ৰ তথা মৰ্ডাৰ্ণ ইংলিছ একাডেমীৰ দশম শ্ৰেণীৰ ছাত্ৰ হৰিজিৎ চুক্ৰাঙে AS23AB0152 নম্বৰৰ মটৰ চাইকেলখনত তিনিজন ছাত্ৰ তীব্ৰ গতিৰে টাৰ্ণিঙত নিয়ন্ত্ৰণ হেৰুৱাই এটা পকা সূতাত খুন্দা মৰাৰ ফলতে সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনাটো। পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰা বুলি জানিব পৰা গৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আহি পেলাই টানিংটো ল'ব নোৱাৰি পেলাই সেই খুঁটাটোত মাৰি দিলে। খুঁটাটোত মাৰি দিয়াৰ লগে লগে এজনৰ অৱস্থা পূৰা সংকটজনক, বাকী দুজনটো অকণমান পাইছে, তেওঁলোকে বেয়াকৈ পাইছে আৰু স্থানীয় ৰাইজৰ লগতে সকলোৱে মিলি মেলি তেওঁলোকৰ হস্পিটেলত নিয়া হ'ল আৰু হস্পিটেলত এজন পূৰা সংকটজনক অৱস্থাত আছে আৰু এজনক পূৰা ডিব্ৰুগড় নিয়া হ'ল চাগে। চিনাক্ত হৈছেনে ক'ৰ হয়? এজনটো আমাৰ স্থানীয় শ্ৰী লক্ষীন্দ্ৰ ৰায়ৰ ল'ৰা বুলি গম পাওঁ, বাকী দুজনটো গম পোৱা নাই। স্কুলত পঢ়ি থকা ল'ৰা নেকি? হয় হয়।